Hello everyone, it's me Joya. Welcome back to my channel. We have the morning 6:30 a.m. or view. On the morning, who you tea moi? And keep pour pani di bole ahu. Or logote nature or beauty enjoy ko. Almost half an hour thaku and keep pour de. Then roomata hi brushes koi sata hai. অলপ বুক চুকছ পঢ়োঁ আৰু কিবা ড্ৰয়িং কৰিব থাকিলে বা জাৰ্নেল চাৰ্নেল লিখিব থাকিলে এনেকৈ লিখোঁ ছাডেনলি মায়ে ফোন কৰিলে তেহেঁতৰ ঘৰলৈ আহ মানে আমাৰ এক্সুৱেলি দুখন ঘৰ আছে মেথনীত এখন আৰু বোকাহাটত এখন ভাইটিৰ অলপ গাটো ভাল নাছিলে কাৰণে সি আজি স্কুল নগ'ল ছ' সি আৰু মই ওলাইছোঁ ঘৰ যাবলৈ ভাইটিয়ে বোলে নোলায় কেমেৰাত যে মই টমটমত উঠিবলৈ গৈ আছোঁ এনেকৈ টমটমত গৈছোঁ পাব্লিকত ব্লগিং কৰিবলৈ ছিৰিয়াছলি ইমান ভয় আৰু নাৰ্ভাছ ফিল হৈছিলে মই যিমানটো পাৰোঁ সিমানটো মই কৰিলোঁ হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব মই এনেকৈ টমটমত উঠিলোঁ উঠি বোকাহাট চাৰিআলিত নামি মেজিকত উঠি আৰু এয়া ফাইনেলি হোম এয়া আমাৰ হোম চুইট হোম ঘৰ আহিয়ে ডাইৰেক্ট মাহঁতৰ স্কুলত আহি দেখিছোঁ সৰু সৰু মাইনাহঁতে নিজৰ টেলেণ্ট শ্ব' কৰি আছে মানে একচুৱেলি মাহঁতৰ স্কুলত গুণ উৎসৱ আছিলে চ' তাৰে অলপ ভিউ চ' দেটছ অল ফৰ টুডে হোপ ইউ লাইক মাই ভিডিঅ' টু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব